नमस्कार, मैं प्रीतम्बर प्राथमिक दत्त यूट्यूब चेनेल सकुके स्वागत जानसो। आज आम भाषा जन्म क्रम विकास और उपभाषार असमिया भाषा जन्म और क्रम विकासर पर आम आलोचना करम जी आम सिलेबस अंतर्भुक्त है। तो आम भिडिओ आरम्भ करते भाषा असमिया भाषार एट सूप्राचीन भाषा इ आर्य गोष्ठ भाषा आर्यसकलर असमलै अहार आगते ही अनार्य गोष्ठीर बासस्थान आसिल। प्राचीन भारतीय आर्य भाषा विशेष क्रम परिवर्तनर माजेदि इ ख्रीष्टीय दशम एकादश शतिकामानत असमिया रूप लबलै आरम्भ करे। माने असमर जी भाषा एतु अति सुप्राचीन भाषा इ आर्य गोष्ठीर भाषा बुलि आमि जानो। आर्यसकलर असमलै अहार आगते ही अनार्य गोष्ठीये बसबास करिसिल। इयाते प्राचीन भारतीय जी आर्य भाषा आसे विशेष क्रमे क्रम परिवर्तनर माजे माजे इ ख्रीष्टीय दशम और एकादश शतिकात असमिया भाषा रूप लबले आरम्भ करे। आज आम असमिया भाषार जन्म और क्रम विकासर लगेलगे आम केटामान एम सी किऊ माने शर्ट क्वेश्चनो करिम। इयाते एटा कथा मन करिबलगिया, कालिका पुराणर मते नरकासुरे प्रथमते किरातसकलक पूबे दिक्कर बाखिनी और दक्षिणे सगर फाले खेदि कामरूप ब्राह्मण और उच्चवर्ण लोकसकलक प्रतिष्ठा करि ब्राह्मण्य धर्म प्रसार घटाय। ब्राह्मण्य धर्म विस्तार हर लगेलगे आर्य भाषा असमत प्रधान भाषा हिसाबे चलिबलै धरिले। सेइकारणे भारतीय आर्य भाषा गोष्ठी तिनिटा स्तरत आमि भाग करिब पारि। प्रथमटो हल प्राचीन भारतीय आर्य भाषा, मध्य भारतीय आर्य भाषा, नव भारतीय आर्य भाषा। বৈদিক আৰু সংস্কৃত ভাষাই প্ৰাচীন ভাৰতীয় আৰ্য ভাষা। ইয়াতে ক নম্বৰ যে দিয়া আছে আমি অকণমান চাম ইয়াতে যে বৈদিক সংস্কৃত ভাষাৰ স্তৰ যি দিয়া আছে সেইটো বৈদিক ভাষা আৰু সংস্কৃত ভাষা হ'ল প্ৰথম স্তৰৰ ভাষা। মানে বৈদিক সংস্কৃত ভাষা যিটো আছে সেইটো হ'ল আমাৰ প্ৰথম স্তৰৰ ভাষা। বৈদিক ভাষা কথিত ভাষাত সমন্বয়ত পৰিমাৰ্জিত ৰূপদান কৰিলে সংস্কৃত ভাষাই। সংস্কৃতে ভাষা অভিজাত আর্যসকলৰ সাহিত্য সংস্কৃতিৰ মাধ্যম ৰূপে প্ৰসিদ্ধ লাভ কৰি সৰ্বভাৰতীয় সাহিত্যৰ মাধ্যম ৰূপে প্ৰতিষ্ঠিত হয়। প্ৰথমটো হ'ল বৈদিক সংস্কৃত ভাষাৰ স্তৰ, যিটো আমাৰ প্ৰথম, যিটো বৈদিক আৰু সংস্কৃত প্ৰাচীন ভাষা আমাৰ ভাৰতীয় আর্য ভাষা বুলি আমি জানো। ইয়াত নেক্সট আছে যে প্ৰকৃত ভাষা। প্ৰকৃত ভাষানো কি? যি বৈদিক যুগৰ প্ৰচলিত কথিত আর্য ভাষার ক্রমে পরিবর্তিত আর সরল হয়ে প্রাকৃত ভাষার রূপ পরিগণিত হয়। ইয়াত কিন্তু প্রাকৃত স্তর তিনিটা আছে। ইয়ার আমার প্রশ্ন আহি থাকে যে প্রথমটো হল আদি প্রাকৃত, মধ্য প্রাকৃত আর অন্ত প্রাকৃত বলে এই তিনিটা স্তর আছে। এটা প্রথমটো হল প্রাকৃত ভাষার চারিটা অঞ্চলত মানে আঞ্চলিক রূপ পোৱা যায়। সেই আঞ্চলিক রূপ কেটা প্রথমটো হল পূর্বাঞ্চল, মধ্য দেশৰ দুই নম্বৰখন, দক্ষিণ পশ্চিমাঞ্চলৰ আৰু উত্তৰ পশ্চিমাঞ্চলৰ। তো ইয়াতে প্ৰথম পূৰ্বাঞ্চলৰ যি আছে তাত মাগধী বুলি আমি জানো। মধ্য দেশৰ যিটো আছে সৌৰখেনি, দক্ষিণ পশ্চিমাঞ্চলৰ মহাৰাষ্ট্ৰী আৰু উত্তৰ পশ্চিমাংশৰ পৈশাচী বুলি যি প্ৰাকৃত ভাষাৰ এই চাৰিটা অঞ্চলৰূপে ৰূপ পাইছে। মাগধী যি ভাষা আছে, যিটো স্তৰ আছে আৰু প্ৰাকৃতৰ পৰা উদ্ভৱ হয় প্ৰাচ্য অপভ্ৰংশ। ভাষাতত্ত্ববিদ পণ্ডিত ডক্টৰ সুনীতি কুমাৰ চট্টোপাধ্যায়, নামটো মনত ৰাখিব, ডক্টৰ সুনীতি কুমাৰ চট্টোপাধ্যায়ে মাগধী প্ৰাকৃতৰ পৰা উদ্ভৱ হোৱা প্ৰাচ্য অপভ্ৰংশৰ চাৰিটা শাখাৰ কথা উল্লেখ কৰিছে। সেই চাৰিটা কি কি? সেই চাৰিটা ভাষাৰ ইয়াতে চাৰিটা ৰূপ দিয়া আছে যে প্ৰথমটো হ'ল ৰাৰ, ৰাৰ বৰেন্দ্ৰ, বংগ, কামৰূপ। তো প্ৰথমটো যিটো ৰাৰ আছে ইয়াৰ পৰা পশ্চিমবংগ যি উপভাষা সৃষ্টি হৈছে, তাৰ বৰেন্দ্ৰ যি আছে ইয়াৰ পৰা মধ্য উত্তৰ মধ্যবংগৰ যি উপভাষা হৈছে, আৰু বংগ ইয়াৰ পৰা পশ্চিমবংগ যি উপভাষা সৃষ্টি হৈছে। ইয়াতে মনত কৰিবলগা কথা যে কামৰূপৰ যি আছে যে এই কামৰূপী প্ৰাচ্য অপভ্ৰংশৰ পৰাই অসমীয়া, ইয়াতে ভালকৈ চাব, আৰু উত্তৰবংগৰ কোচবিহাৰ, জলপাইগুৰি, ৰংপুৰ আদি অঞ্চলৰ কথিত ভাষাৰ সৃষ্টি হৈছে।
অসমীয়া ভাষাই খ্ৰীষ্টীয় দশম শতিকাৰ মাজভাগৰ পৰা স্বকীয় ৰূপ ল'বলৈ আৰম্ভ কৰে। আমাৰ ইয়াতে প্ৰশ্ন আহি যায় কেতিয়াবা অসমীয়া ভাষাৰ খ্ৰীষ্টীয় দশম শতিকাৰ মাজভাগৰ পৰা স্বকীয় ৰূপ ল'বলৈ আৰম্ভ কৰে, এইটো মনত ৰাখিব। প্ৰসিদ্ধ চীনা পৰিব্ৰাজক হিউৱেন চাঙৰ এইটো ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হৈ যায়। চাঙৰ মতে তেওঁৰ বিৱৰণীত লিখিছে যে কামৰূপৰ ভাষা মধ্য ভাৰতৰ ভাষাৰ পৰা কিছু পৃথক আছিল। মানে হিউৱেন চাঙে তেওঁৰ বিৱৰণীত কৈছে যে কামৰূপৰ ভাষা মধ্য ভাৰতৰ ভাষাৰ পৰা কিছু পৃথক। তেওঁৰ অসমীয়া ভাষাৰ স্বকীয়ত্ব লক্ষ্য কৰিয়েই এই ধৰণৰ মন্তব্য আগবঢ়াইছিল। এতিয়া আমি কেইটামান এম চি কিউ কুৱেশ্যন কৰিম অসমীয়া ভাষাৰ জন্মৰ ক্ৰম বিকাশৰ পৰা। তোমাৰ প্ৰথম কুৱেশ্যনখন হ'ল যে অসমীয়া ভাষা কি গোষ্ঠীৰ। আমি ডাইৰেক্ট কেঞ্চাৰখন কৈ দিওঁ, আপোনালোকে এখন পঢ়ি ল'ব। অসমীয়া ভাষা হ'ল আৰ্য গোষ্ঠীৰ। নম্বৰ টু, প্ৰাকৃত অপভ্ৰংশৰ পৰা পৰিৱৰ্তিত হৈ নৱ ভাৰতীয় আৰ্য ভাষা হিচাপে অসমীয়া ভাষা কেতিয়া ৰূপ পায়। আকৌবাৰ পঢ়িছোঁ যে প্ৰাকৃত অপভ্ৰংশৰ পৰা পৰিৱৰ্তিত হৈ নৱ ভাৰতীয় আৰ্য ভাষা হিচাপে অসমীয়া ভাষাই কেতিয়া ৰূপ পায়। শুদ্ধ উত্তৰখন হ'ব দশম একাদশ শতিকাত। আমি যেতিয়া আলোচনা কৰিছিলোঁ তেতিয়া আপোনালোকে পাইছেই। আপোনালোকে ট্ৰাই কৰিব, মই এনচাৰ কোৱাৰ আগতে অকণমান সময় ৰৈ দিম, আপোনালোকে চাই ল'ব কুৱেশ্যন অপশ্যনকেইটা পঢ়ি আপোনালোকক চেষ্টা কৰিব যে উত্তৰকেইটা আপুনি উলিয়াব পাৰে নে নাই। তোমাৰ নেক্সট কুৱেশ্যনখন হ'ল অসমীয়া ভাষাত প্ৰভাৱ পেলোৱা এটা উল্লেখযোগ্য ভাষাগোষ্ঠীৰ নাম উল্লেখ কৰা। ইয়াতে চাৰিটা অপশ্যন আছে, শুদ্ধ উত্তৰখন হ'ব তিব্বত বৰ্মী। নেক্সট আমাৰ চাৰি নম্বৰ কুৱেশ্যন, আৰ্য ভাষা প্ৰসাৰত গুৰুত্ব দিয়া অসুৰ ৰজাজন কোন। শুদ্ধ উত্তৰ নৰকাসুৰ। পাঁচ নম্বৰ কুৱেশ্যন, অসমত ব্ৰাহ্মণসকলক প্ৰতিষ্ঠা কৰা ৰজাজন কোন। উত্তৰ হ'ব গ নম্বৰ নৰকাসুৰ। ছয় নম্বৰ কুৱেশ্যন, ভাৰতীয় আৰ্য ভাষাৰ স্তৰ কেইটা। শুদ্ধ উত্তৰ হ'ব তিনিটা। নেক্সট কুৱেশ্যন সাত নম্বৰ, মধ্য ভাৰতীয় আৰ্য ভাষাৰ এটা উদাহৰণ হ'ল। শুদ্ধ উত্তৰ হ'ব গ নম্বৰ পালি ভাষা। আঠ নম্বৰ কুৱেশ্যন, প্ৰাচীন আৰ্য ভাষাৰ দুটা উদাহৰণ হ'ল। শুদ্ধ উত্তৰটো কি হ'ব, বৈদিক ভাষা আৰু সংস্কৃত ভাষা, নেপালী আৰু প্ৰাকৃত, মৈথিলী আৰু ব্ৰজাৱলী, নেপভ্ৰংশ আৰু অৱহট। শুদ্ধ উত্তৰ হ'ব ক নম্বৰ, বৈদিক ভাষা আৰু সংস্কৃত ভাষা। আমি যেতিয়া পঢ়াই আছিলোঁ তাত এইখিনি আমাৰ কাভাৰ হৈ আছে। আপোনালোকে চাগে শুদ্ধ উত্তৰবোৰ দিব পাৰি আছে, যদি শুদ্ধ উত্তৰবোৰ দিব পাৰি আছে তেতিয়াহ'লে কমেণ্টত লিখি দিব যে কেইটা আপোনাৰ দহটাৰ ভিতৰত শুদ্ধ বুলি হৈছে, তেতিয়া আপোনালোকৰ এক্সামৰ কাৰণে প্ৰিপাৰেশ্যন হৈ যাব। আমাৰ নয় নম্বৰ কুৱেশ্যন, প্ৰাকৃত ভাষাৰ স্তৰ কেইটা। প্ৰাকৃত ভাষাৰ স্তৰ কেইটা আমি আলোচনা কৰিছিলোঁ, প্ৰাকৃত ভাষাৰ স্তৰ তিনিটা। শুদ্ধ উত্তৰ হ'ব ক নম্বৰ তিনিটা। আমাৰ আজি দহ নম্বৰ কুৱেশ্যন, আদি প্ৰাকৃতৰ নিদৰ্শন ক'ত পোৱা যায়। অশোকৰ শিলালিপিত, মৎস্যকটিকা নাটকত, অংকীয়া নাটকত, নে অৱসত্থত। শুদ্ধ উত্তৰ হ'ব ক নম্বৰ অশোকৰ শিলালিপিত। আজি আমাৰ ভিডিঅ'ত ইমানখিনি ৰ'ল। নেক্সট ভিডিঅ'ত আমি আলোচনা কৰিম অসমীয়া ভাষাৰ উপভাষাৰ বিষয়ে আৰু আমি কেইটামান কুৱেশ্যনো আলোচনা কৰিম। ধন্যবাদ, ভিডিঅ'টো ভাল লাগিলে লাইক এটা দিব, কমেণ্ট কৰিব আৰু চেনেলটোক ছাবস্ক্ৰাইব কৰি ৰাখিব।